আৰু আজি এটা গুৰুত্বপূৰ্ণ দিন আমি ইতিমধ্যে 6 বজাৰ পৰা পুনপটিয়া সম্প্ৰচাৰ আমি আগবঢ়ালো টিম মোদী 43খন মুখ নতুন মন্ত্রী সভা হবিষ্টাৰ আমি কথা পাতিম হবিষ্টাৰ আমি এই সন্দৰ্ভত আলোচনা কৰিম কিন্তু তাৰ পূৰ্বে আমি পাতিম প্ৰাক্তন মুখ্যমন্ত্রী সৰ্বানন্দ সোণোৱালৰ যাত্ৰা সন্দৰ্ভত দিশপুৰৰ পৰা দিল্লী দিল্লীৰ পৰা দিশপুৰ আৰু পুনৰ দিশপুৰৰ পৰা দিল্লীলৈ যাত্ৰা আমি কব খুজিছো প্ৰাক্তন মুখ্যমন্ত্রী সৰ্বানন্দ সোণোৱালৰ কথা মুখ্যমন্ত্রী পদ এৰাৰ পিছত পুনৰ অনেক ৰাজনৈতিক যাত্ৰা আৰম্ভ হোৱাৰ দিশে এতিয়া সৰ্বানন্দ সোণোৱালৰ প্ৰথমতে এই প্ৰতিবেদন আগবঢ়াই লৈছো তাৰ পৰৱৰ্তী সময়তে আমি আলোচনাৰ মাজলৈ যাম দিশপুৰৰ পৰা নতুন দিল্লী নতুন দিল্লীৰ পৰা দিশপুৰ পুনৰ দিশপুৰৰ পৰা দিল্লী সোণোৱালৰ অনন্য ৰাজনৈতিক যাত্ৰা প্ৰত্যাশিতভাৱে কেন্দ্ৰীয় মন্ত্ৰীসভাত অন্তৰ্ভুক্ত হ'ল সৰ্বানন্দ সোণোৱাল মুখ্যমন্ত্ৰীৰ পদ ত্যাগ কৰাৰ উচিত মূল্য দিলে বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বই আজি কেন্দ্ৰীয় মন্ত্ৰীৰূপে শপত লোৱাৰ পিছতেই আৰম্ভ হ'ল সৰ্বানন্দ সোণোৱালৰ অন্য এক ৰাজনৈতিক যাত্ৰা ছাত্ৰ ৰাজনীতিৰ পৰা আঞ্চলিকতাবাদৰ ৰাজনীতি তাৰ পিছত ৰাষ্ট্ৰীয় ৰাজনীতিত জড়িত হৈ পৰা সৰ্বানন্দ সোণোৱালে বিজেপিৰ পৰাই নিৰ্বাচিত হৈছিল সাংসদ হিচাপে নৰেন্দ্ৰ মোদীৰ প্ৰথমখন মন্ত্ৰীসভাত ক্ৰীড়া যুৱ কল্যাণ আৰু দক্ষতা বিকাশৰ দৰে গুৰুত্বপূৰ্ণ দপ্তৰৰ স্বতন্ত্ৰ মন্ত্ৰী আছিল সৰ্বানন্দ সোণোৱাল কিন্তু বেছিদিন কেন্দ্ৰীয় মন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰিব নোৱাৰিলে তেওঁ নেতৃত্বৰ সিদ্ধান্ত মৰ্মে সোণোৱালক প্ৰেৰণ কৰা হ'ল গুৱাহাটীলৈ অৰ্পণ কৰা হ'ল ৰাজ্যিক বিজেপিৰ সভাপতিৰ দায়িত্ব তেওঁৰ নেতৃত্বতেই অসমত ভেটি মজবুত হ'ল বিজেপিৰ 2016 চনত গঠন হ'ল প্ৰথমখন বিজেপিৰ চৰকাৰ মুখ্যমন্ত্ৰীৰ দায়িত্ব অৰ্পণ কৰা হ'ল সৰ্বানন্দ সোণোৱালক 5 বছৰীয়া কাৰ্যকাল সম্পূৰ্ণ কৰাৰ পিছতেই নেতৃত্বই পুনৰ তেওঁক দিল্লীলৈ উভতাই নিয়াৰ সিদ্ধান্ত ল'লে মুখ্যমন্ত্ৰীৰ দায়িত্ব হিমন্ত বিশ্ব শৰ্মাক অৰ্পণ কৰি আজি কেন্দ্ৰীয় মন্ত্ৰী হিচাপে দায়িত্ব ল'লে সৰ্বানন্দ সোণোৱালে ৰাজনৈতিক কেৰিয়াৰৰ প্ৰতি প্ৰশ্নবোধকৰ সৃষ্টি হোৱা সোণোৱালক কেন্দ্ৰীয় মন্ত্ৰী হিচাপে সংস্থাপন কৰি নেতৃত্বই পুনৰ স্থাপন কৰিলে আস্থা আৰু বিশ্বাস প্ৰত্যক্ষ ৰাজনীতিলৈ অহাৰ পিছতে সফলতা অৰ্জন কৰা সৰ্বানন্দ সোণোৱালৰ বাবে আগন্তুক 4টা বছৰ হ'ব অগ্নি পৰীক্ষাস্বৰূপ কেন্দ্ৰীয় মন্ত্ৰী হিচাপে কিমান দক্ষতাৰ পৰিচয় দিব তাৰ ওপৰতে নিৰ্ভৰ কৰিব তেওঁৰ ভৱিষ্যতৰ ৰাজনীতি অসমৰ ৰাইজেও আগ্ৰহেৰে লক্ষ্য ৰাখিব প্ৰাক্তন মুখ্যমন্ত্ৰীজনৰ কেন্দ্ৰীয় মন্ত্ৰী হিচাপে কাম কাজ আৰু দক্ষতাৰ ওপৰত ব্যুৰো ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আৰু আমি ইতিমধ্যে জনাইছোঁ যে আজি আমি আলোচনা কৰিম এই সন্দৰ্ভত আমি যি প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ যি যাত্ৰা যি ৰাজনৈতিক যাত্ৰা সেই সন্দৰ্ভতো পাতিম কিন্তু আমাৰ সৈতে এই মুহূৰ্তত থকা অতিথিসকলৰ সৈতে প্ৰথমতে চিনাকি কৰি দিবলৈ ওলাইছোঁ আমাৰ সৈতে আছে আমাৰ জ্যেষ্ঠ সাংবাদিক অসীম বৰা আছে আমাৰ সৈতে স্বাগতম অনুষ্ঠানলৈ এছ'চিয়েট এডিটৰ নীলৰ ভট্টাচাৰ্য আছে স্বাগতম অনুষ্ঠানলৈ আমাৰ সৈতে আছে আমি মৰাণৰ পৰা ঋষেশ্বৰ বৰুৱা আছে আমাৰ সৈতে লগতে মাজুলীৰ পৰা আমাৰ সৈতে ভাস্কৰ আছে পাৰ্থজ্যোতি বৰা এছ'চিয়েট এডিটৰ আমাৰ সৈতে আছে আৰু লগতে বিজেপিৰ বিধায়ক জিতু গোস্বামী ডাঙৰীয়া আপোনাক স্বাগতম জনাইছোঁ আপুনি আছে আমাৰ সৈতে সমান্তৰালভাৱে আমাৰ সৈতে আছে কংগ্ৰেছৰ নেতা অভিজিৎ মজুমদাৰ ডাঙৰীয়া আটাইকে স্বাগতম জনাইছোঁ এই মুহূৰ্তত আৰু যিহেতু আমি এই মুহূৰ্তত আমি ইতিমধ্যে জনাই গৈছোঁ যে আজি আমি আলোচনা কোনটো বিষয়ৰ ওপৰত কৰিম মন্ত্ৰীসভাৰ সম্প্ৰসাৰণৰ ওপৰত লগতে আমি পাতি যাম প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ সন্দৰ্ভত প্ৰথমতে মই পাৰ্থৰ ওচৰলৈ যাম পাৰ্থ আপোনাৰ ওচৰলৈ আহিছোঁ আজিৰ দিনটোৰ 6 বজাৰ পৰা এই মুহূৰ্তলৈকে আপোনাৰ হাতত আৰু কি কি নতুন নতুন খবৰ আহি পৰিছে প্ৰথমতে সেই বিষয়ে আমি সবিস্তাৰে জানি ল'ম আপোনাৰ পৰা পাৰ্থ পাপৰি 43খন আচলতে নতুন মুখ নহয় তাৰে 5জন পূৰ্বৰ কেন্দ্ৰীয় ৰাজ্যিক স্বতন্ত্ৰ দায়িত্ব ৰাজ্যিক মন্ত্ৰীক তেওঁলোকক কেবিনেট পৰ্যায়লৈ উন্নীত কৰা হৈছে তাৰে অন্যতম এজন হৈছে কিৰেণ ৰিজিজু সচৰাচৰ অভিযোগ উত্থাপন হয় উত্তৰ পূৰ্বাঞ্চলৰ সাংসদে মন্ত্ৰিত্ব নাপায় বা খুব কমেই উত্তৰ পূৰ্বাঞ্চলৰ পৰা সাংসদ মন্ত্ৰী হয় বা যদিও মন্ত্ৰী হয় তেওঁলোকক ৰাজ্যিক মন্ত্ৰীৰ দায়িত্ব দিয়া হয় কেতিয়াবা স্বতন্ত্ৰ ৰাজ্যিক মন্ত্ৰীৰ স্বতন্ত্ৰ দায়িত্ব তেওঁলোকক দিয়া হয় কিন্তু মোৰ যিমান দূৰ মনত পৰে পোনপ্ৰথমবাৰৰ বাবে চাগৈ কেন্দ্ৰীয় কেবিনেটত উত্তৰ পূৰ্বাঞ্চলৰ পৰা 5জন মন্ত্ৰী দায়িত্ব অৰ্পণ কৰা হৈছে তাৰে 2জন কেবিনেট মন্ত্ৰী সৰ্বানন্দ সোণোৱালে যি কেবিনেট মন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিলে আৰু কিৰেণ ৰিজিজুক ৰাজ্যিক মন্ত্ৰীৰ স্বতন্ত্ৰ দায়িত্বৰ পৰা কেবিনেট মন্ত্ৰীৰ মৰ্যাদা তেওঁক প্ৰদান কৰা হ'ল আৰু
তার সমান্তরালক আরও দুগারী উত্তর পূর্বাঞ্চল সাংসদে শপথ ললে প্রতিমা ভৌমিক ত্রিপুরার সাংসদ রাজ্যিক মন্ত্রী হিসাবে শপথ ললে রাজকুমার রঞ্জন সিং মণিপুরের সাংসদ রাজকুমার রঞ্জন সিংয়ে রাজ্যিক মন্ত্রী হিসাবে শপথ বাক্য গ্রহণ করলে রাষ্ট্রপতিরপা আর ইতিমধ্যে 2019 সনের রামেশ্বর তেলি রাজ্যিক মন্ত্রী হয়ে আছে। গতি সাগৈ পোন প্রথমবারের কারণে কেন্দ্রীয় কেবিনেটত উত্তর পূর্বাঞ্চলের সাংসদে মন্ত্রী হিসাবে স্থান পাইছে, সকলকৈ বেশি সংখ্যক মন্ত্রী স্থান পাইছে। আর এতিয়ালেকে কিন্তু মন্ত্রী সকলে শপথ গ্রহণ যদিও করলে কি কি দপ্তর কাক দিয়া হব সেয়া নিশ্চিত হওয়া নাই, গতি এই মুহূর্তে কোব পরা না যায় সর্বানন্দ সোনোয়ালে কি দপ্তর লাভ করব। কিন্তু যেহেতু সাত ছয়গী কেবিনেট মন্ত্রী পদত্যাগ করলে তারে সদানন্দ গৌড়ায় পদত্যাগ করেছে, তেওঁ কেমিক্যাল আর ফার্টিলাইজার দায়িত্বত আছিল, প্রকাশ জাভড়েকরে পদত্যাগ করেছে, তেওঁ এনভায়রনমেন্ট আর ফরেস্টর দায়িত্ব আছিল। গতি বিশ্লেষকসকলে কোব খোঁজে সর্বানন্দ সোনোয়ালে কেমিক্যাল ফার্টিলাইজার নতুবা এনভায়রনমেন্ট আর ফরেস্ট অর্থাৎ বন আর পরিবেশ মন্ত্রণালয় লাভ করবেন, কেবিনেট পর্যায়ের তেওঁ মন্ত্রী হব পাৰে। এবার যদি এবার যখন অন্তর্ভুক্ত হয়েছে মন্ত্রী সভাত যদি শিক্ষার পার্থ আমি যাও শিক্ষা প্রায় কেজনে উচ্চ শিক্ষিত সেই সন্দর্ভ আমি পাতিম পার্থ আমি কম কমকে পাতিম আপনি যেহেতু আমি শেষলেকে আপনি থাকিব আমার সঙ্গে এই মুহূর্তে মানে জিতু গোস্বামী ডাঙরিয়া আপনার ওসরলে আছো। গতি আজির দিনট প্রাক্তন মুখ্যমন্ত্রীগীর সেই স্থান বা আজি যে ধরনের শপথ ললে বা এটাও আমি আশা করে আছো যে ভাল একটা মর্যাদা দিয়া হব, গতি আপনার অনুভব আমি প্রথমে জানি লব। চাওক আজি অসমৰ কাৰণে অতিকে গৌৰৱৰ কথা আৰু সঁচাকে মই ব্যক্তিগতভাৱেতো সুখী হৈছোঁ অসমৰ জনসাধাৰণৰ কাৰণে কেবিনেট পদমৰ্যাদা এখন ভাৰতৰ চৰকাৰত পোৱাটো প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া এজন দক্ষ মুখ্যমন্ত্ৰী আছিলে, তেখেতে পাঁচটা বছৰ ভাৰতীয় জনতা পাৰ্টিক অসমত এখন সুশাসন আগবঢ়াইছিলে আৰু তেখেতে ইয়াৰ পূৰ্বেও কেন্দ্ৰীয় মন্ত্ৰী হিচাপে তেখেতে স্পৰ্টছ মিনিষ্টাৰ হিচাপে স্পৰ্টছ ইণ্ডিপেণ্ডেণ্ট মিনিষ্টাৰ হিচাপে তাত কাম কৰিছিলে আৰু সেই সন্দৰ্ভতে তেখেতৰ নেতৃত্ব তেখেতৰ কেপেবিলিটিৰ ওপৰত এইবাৰ তেখেতে যি কেবিনেট মন্ত্ৰীৰ মৰ্যাদা পাইছে ইয়াতকৈ আৰু অসমৰ কাৰণে গৌৰৱৰ কথা নহয়। আৰু সঁচাকৈ অসমৰ এজন প্ৰাক্তন মুখ্যমন্ত্ৰী পাঁচ বছৰ অসমক চলোৱাৰ তেখেতৰ এক্সপিৰিয়েঞ্চ আৰু এইবাৰ তেখেত কেবিনেটত অন্তৰ্ভুক্তিকৰণে আহিবলগীয়া দিনত অসমত ভাৰত চৰকাৰৰ পৰা যিসমূহ সুবিধা পাবলগীয়া আছে তাৰ ক্ষেত্ৰতো অসমে বহুতখিনি সুবিধা লাভ কৰিব। মই আশা কৰিছোঁ এইটো মাননীয় মোদী ডাঙৰীয়াই নৰ্থ ইষ্টৰ প্ৰতি থকা উত্তৰ পূৰ্বাঞ্চলৰ প্ৰতি থকা আজি স্বাধীনতাৰ পাছত উত্তৰ পূৰ্বাঞ্চলত একেলগে পাঁচগৰাকীকে মন্ত্ৰী এখন মন্ত্ৰীসভাত থকাটো বিৰল ঘটনা, দুজনকে কেবিনেট মিনিষ্টাৰ তিনিজনকে ষ্টেট মিনিষ্টাৰ। আজি আপুনি কিৰেণ ৰিজিজু ডাঙৰীয়াৰ কথা চাওক, অৰুণাচলৰ নিচিনা এখন সৰু প্ৰদেশত আগতে তাত প্ৰাক্তন মন্ত্ৰী আছিলে পি কে থুংগন ডাঙৰীয়া, তেখেত ষ্টেট মিনিষ্টাৰ আছিলে, তাৰ পাছত পোনপ্ৰথমবাৰৰ বাবে অৰুণাচলৰ দৰে এখন ৰাজ্যত এজন কেবিনেট মৰ্যাদা দিয়া এজন এটা কথা এইটো বেলেগ কোনো গভৰ্ণমেণ্টত সম্ভৱ নহয়, মোদী ডাঙৰীয়াৰ কাৰণে সম্ভৱপৰ হৈছে। আৰু যিসকল মন্ত্ৰীসভাত অন্তৰ্ভুক্ত কৰিছে প্ৰত্যেকজনে দক্ষ কেপেবিলিটি আৰু প্ৰত্যেকজনতে প্ৰত্যেকজনৰ ক্ষেত্ৰতে ইভেন ইয়ঙৰ ওপৰত তেখেতে খুব ধুনীয়াকৈ এটা গুৰুত্ব দিছে। আৰু যিসকল অফিচাৰ ইঞ্জিনিয়াৰ আছে ডক্টৰ আছে ৰিটায়াৰ্ড আই এছ অফিচাৰ আছে এই ক্ষেত্ৰত মই এটাই কথা ক'ব পাৰোঁ, মোদী ডাঙৰীয়াৰ যিখন এবাৰ কেবিনেট এক্সপানশ্যন হৈছে খুব সুন্দৰ কেবিনেট হৈছে। ভাৰতবৰ্ষৰ আহিবলগীয়া দিনৰ কাৰণে যুৱ প্ৰজন্মৰ কাৰণে ই এটা খুব সুন্দৰ মেছেজ যে তেখেতে আপুনি যেনেধৰণে কৈছে ঠিক তেনেধৰণে আমিও আশা কৰিম যাতে আপুনি ভবাৰ দৰে হওক। আমি এবাৰ অভিজিৎ মজুমদাৰ ডাঙৰীয়া আপোনাৰ ওচৰলৈ আহিছোঁ। প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া ইতিমধ্যে আমি জনাইছোঁ যে সফলভাৱে মুখ্যমন্ত্ৰী তেওঁ দায়িত্ব পালন কৰিলে আৰু বৰ্তমান কেবিনেট মৰ্যাদা পাব বা কোনটো দপ্তৰ দিয়া হ'ব সেয়া কিছু সময়ৰ পাছতে আমি জানিম, কিন্তু যিহেতু শপত গ্ৰহণ অনুষ্ঠান অনুষ্ঠিত হৈ গ'ল আপোনালোকৰ তৰফৰ পৰা কংগ্ৰেছৰ আপুনি যিহেতু এই মুহূৰ্তত আপুনি মুখপাত্ৰ হিচাপে আছে আমাৰ সৈতে না এইটোতো ভাল আমার রাইজর কারণে আমি সকলে কংগ্রেসের তরফের পৰা সর্বানন্দ সোণোৱাল ডাঙরিয়ার অভিনন্দন জ্ঞাপন করে আসু। আর সর্বানন্দ সোণোৱাল ডাঙরিয়া আগতে
আমার চিফ মিনিষ্টার আসলে এতিয়া ক্যাবিনেট মন্ত্রিত্ব পাব এটাই স্বাভাবিক পরম্পরা চিফ মিনিষ্টারের পিছত ক্যাবিনেট মন্ত্রী পাব লাগে আর মই ভাবু যে ক্যাবিনেট মন্ত্রী পাওয়ার পিছত আমার নর্থ ইস্টের কারণে আমার অসমের কারণে আমার ভারতবর্ষের কারণে ভাল কাম করে যাব নিশ্চয় এবার আমি নিউজ ডেস্কলে আহিম এবার আমি স্টুডিওলে আহিম অসীম বৰা নীলয় ভট্ট আপোনালোক আছে আপোনালোক দুয়োগৰাকীকে মই এৰি দিছোঁ বুলিয়ে ক'ব পাৰি আপোনালোকে আমাৰ যি আলোচনা সেয়া আগবঢ়াই লৈ যাব মই প্ৰথমতে অসীম বৰা আপোনাৰ ওচৰলৈ আহিছোঁ আপুনি ইমানখিনি এতিয়ালৈকে শুনিলে বা আপুনি যিটুকু আমি ভাষ্যটো আপুনি শুনিছে বিৰোধী তৰফৰ পৰা প্ৰতিক্ৰিয়া ঠিক তেনেধৰণে আমি যিহেতু আলোচনাৰ মাজলৈ গৈ আছোঁ পাৰ্থই যিখিনি আপডেট দিলে সকলো সময় আজি সঁচাকৈ এটা ভাল কথা হৈছে যে জিতু গোস্বামীয়েও কৈছে যে নৰ্থ ইষ্টৰ পৰা প্ৰথমবাৰৰ কাৰণে পাঁচজনকৈ কেন্দ্ৰীয় মন্ত্ৰী পাইছে যিটো আগতে আমি কোনোখন চৰকাৰ দিনত দেখা নাছিলোঁ আৰু কোনোবাই মন্ত্ৰিত্ব পালেও দুই তিনিজন পায় আৰু তেওঁলোকক ষ্টেট মিনিষ্টাৰ দিয়ে আৰু তাতো গুৰুত্বপূৰ্ণ মন্ত্ৰিত্ব নিদিয়ে মানে ইণ্ডিপেণ্ডেণ্ট চাৰ্জ দিলেও নিদিয়ে কিন্তু এইটো আমাৰ কাৰণে খুব ভাল কথা যে নৰ্থ ইষ্টৰ পাঁচজন কেন্দ্ৰীয় মন্ত্ৰীয়ে আজি স্থান পাইছে তাতে দুজনকৈ কেবিনেট মন্ত্ৰী আৰু দুইজন ইয়ং লিডাৰ গতিকে সেইটো কাৰণে আমাৰ ভাল কথা কিন্তু আমাৰ ক'বলগীয়া সদায় এটা কথাই থাকে যে অসমৰ ৰাইজে বা অসমৰ জনতাই এটাই বিচাৰে নৰ্থ ইষ্টৰ জনতাই যে কেন্দ্ৰীয় মন্ত্ৰী হোৱাৰ পাছত উত্তৰ পূৰ্বাঞ্চলে পাব কি আজি ৰামেশ্বৰ তেলী আমাৰ কুৱেশ্যনবিলাক আহিব তাতেই উঠিব আজি ৰামেশ্বৰ তেলীয়ে কেন্দ্ৰীয় মন্ত্ৰী হৈ আছে তেওঁ ফুড প্ৰচেছিং মন্ত্ৰী হৈ আছে নৰ্থ ইষ্টত ফুড প্ৰচেছিঙৰ বহুত সুবিধা আছে বুলি চবেই কৈ থাকে তেওঁ কয় বা বিভিন্ন সময়তে আলোচনা হয় কিন্তু আমি ডেৰ বছৰত বা এই তেওঁ কাৰ্যকালত আমি আচলতে নৰ্থ ইষ্টে কি পালে সেই কথাবিলাক কিন্তু লাহে লাহে আহিব ঠিক তেনেদৰে কিৰেণ ৰিজিজুৰ বহুত তেওঁ কাম কৰিছে তেওঁ ৰিৱাৰ্ডো পাইছে কিন্তু তেনেকৈ সকলো মন্ত্ৰীয়ে যদি তেওঁ যেনেকৈ কৰিছে ক্ৰীড়াৰ ক্ষেত্ৰত বহুত আগবঢ়াই নিলে যিটো কাৰণে তেওঁ আজি মোদীৰ গুডবুকত সোমাল আৰু তেওঁ আজি আকৌ নতুন কেবিনেট মন্ত্ৰী হ'ল ঠিক তেনেদৰে আজি সৰ্বানন্দ সোণোৱালকো সেই আস্থাত তেওঁৰ ওপৰত স্থাপন কৰিছে প্ৰধানমন্ত্ৰীয়ে আৰু স্থাপন কৰাৰ কাৰণেই তেওঁক এটা যোগ্য স্থানত বহুৱাইছে মুখ্যমন্ত্ৰী পদৰ পৰা নি গতিকে সেই যিটো যোগ্যতা তেওঁ প্ৰতিপন্ন কৰিব লাগিব আৰু অসমৰ ৰাইজে সেইটোৱে বিচাৰিব ঠিক তেনেদৰে যিকেইজন মন্ত্ৰী আজি কেন্দ্ৰীয় মন্ত্ৰী হৈছে তেওঁলোকে এটা স্বাক্ষৰ দি যাব লাগিব কাৰণ নৰ্থ ইষ্ট বহুত পিছপৰা আৰু কেন্দ্ৰীয় মন্ত্ৰীকেইজনে যদি যিকেইজনে প্ৰধানমন্ত্ৰীৰ কাষত থাকে যিকেইসকল কেন্দ্ৰীয় আমোলা বিষয়ৰ কাষত থাকে যি বস্তু অসমৰ মন্ত্ৰীয়ে আনিবগৈ নোৱাৰে অসমৰ এম পি এ ঢুকি নাপায় বা অসমৰ বিধায়কসকলে ঢুকি নাপায় সেই ঢুকি পোৱা পৰ্যায়ত যিহেতু কেন্দ্ৰীয় মন্ত্ৰীসকল থাকে আৰু তেনেকুৱা সময়ত কিন্তু অসমৰ মানুহে বা নৰ্থ ইষ্টৰ মানুহখিনিয়ে দুখ কৰিব নালাগে যে আমাৰ পাঁচজনকে কেন্দ্ৰীয় মন্ত্ৰী থকাৰ পাছতো আমুক ইণ্ডাষ্ট্ৰিটো আজি কাৰ্যক্ষম নহ'ল তমুকটো ইণ্ডাষ্ট্ৰি বন্ধ হৈ গ'ল নতুন এটা ইণ্ডাষ্ট্ৰি নাহিল পৰোক্ষভাৱে আপুনি এই কথাটোৱে ক'ব বিচাৰিছে যে যিহেতু প্ৰধানমন্ত্ৰীগৰাকীয়ে সদায় নৰ্থ ইষ্টক আগস্থান দিয়ে কিন্তু ভাষণতহে দিয়া দেখিবলৈ পোৱা গৈছে কিন্তু প্ৰেক্টিকেলি আচলতে কিমানখিনি আমি পাইছো সেয়া হিচাপ কৰিবলৈ গ'লে হয়তো মই ক'ব খুজিছোঁ আমাৰ নীলয় আৰু ক'ব দেখা গৈছে যে অসমৰ পৰা বা নৰ্থ ইষ্টৰ পৰা যিসকল কেন্দ্ৰীয় মন্ত্ৰী যায় তেওঁলোকৰ খতিয়ান কিন্তু খুব সুবিধাজনক নহয় মানে অসমৰ মানুহে হওক বা আজি নৰ্থ ইষ্টৰ মানুহে হওক আজি কোনজন কেন্দ্ৰীয় মন্ত্ৰী কি পাৰফৰ্মেঞ্চ সেই ধৰণৰ যদি আমি খতিয়ান ল'বলৈ যাওঁ কিন্তু আমি হতাশ হ'ম আগৰ বিজয় কৃষ্ণ সন্দিকৈ দিনৰ পৰা পৱন সিং ঘাটোৱাৰ হ'ল সন্তোষ মোহন দেৱ আছিলে বিজয়া চক্ৰৱৰ্তী আছিল তৰুণ গগৈ গতিকে আমি আজি যিটো গোস্বামী আছে তেওঁ বিজেপিৰ তেওঁ হয়তো ক'বলৈ বেয়া পাব যে হয় অসমৰ পৰা যোৱা কেন্দ্ৰীয় মন্ত্ৰীসকলে কিন্তু অসমক খুব এটা খুব লাভৱান কৰা নাই তেওঁলোকে মন্ত্ৰী হ'ল আহি হয় আকৌ এম পি হয় নহ'লে হয়তো ৰাজনীতিৰ পৰা আঁতৰি যায়গৈ তেনেকুৱা এটা পৰিৱেশে হৈ আছে গতিকে আজিৰ তাৰিখত সেইকাৰণে সৰ্বানন্দ সোণোৱাল যিহেতু হৈছে আৰু তেওঁ যিহেতু এতিয়া কেন্দ্ৰীয় নেতৃত্বৰ কাষত থাকিব আমি ভাবোঁ যে এটা নতুন চেঞ্জ আহক যে অসীম এটা কথা মই ক'ব বিচাৰোঁ ৰাজেন গোহাঁই ৰাজেন গোহাঁই আজি বিজেপিৰ সাংসদ আছিল মন্ত্ৰী হ'ল তেওঁৰ পৰাও যদি আমি খতিয়ান লওঁ যদি জ্যোতি গোস্বামী বা আমাৰ পেনেলিষ্টসকলক যদি সোধোঁ তেওঁলোকে হয়তো হতাশজনক কথাহে ক'ব লাগিব গতিকে সেই পৰিৱেশটো নহওক আমি সেইটোৱে আশা কৰোঁ অসীম এটা কথা মই ইয়াত ক'ব বিচাৰোঁ যে কেন্দ্ৰত এতিয়া আমাৰ এজন মন্ত্ৰী হয় আৰু ৰাজ্যত আমাৰ নিজৰ চৰকাৰ নিজৰ চৰকাৰ বিজেপিৰ চৰকাৰ ডাবল ইঞ্জিনৰ কথা আমি পাতিয়ে আছোঁ এতিয়া যেতিয়া কেবিনেটত যেতিয়া আমাৰ নিজৰ এজন মন্ত্ৰী আছে তাতে যি এনে এজন মন্ত্ৰী আছে যিয়ে অসমৰ নেতৃত্ব কৰিছিলে অসমৰ মুখ্যমন্ত্ৰী আছিলে এতিয়া তাত থাকিব সৰ্বানন্দ সোণোৱাল ইয়াত হিমন্ত বিশ্ব শৰ্মা এইটো এটা মোৰ মতে খুব ভাল অপৰচুনিটি খুব ভাল সুযোগ এটা সুবিধা এটা যে বহুখিনি কথা যিখিনি কথা ধৰি লওক ৰাজ্যখনে নিজাববীয়াকৈ আদায় কৰিব নোৱাৰে যেতিয়া নিজৰ এজন মন্ত্ৰী তাত থাকে আৰু যদি কোনো এটা গুৰুদায়িত্বত থাকেগৈ তাত তেতিয়াহ'লে সেইখিনি এটা সেইখিনি আদায় কৰাত খুব সুবিধা হয় আৰু ৰাজ্যৰ কথাখিনি কেন্দ্ৰত ভালকৈ উপস্থাপন কৰিবলৈও সুবিধা হয় আৰু যিহেতু সৰ্বানন্দ সোণোৱালৰ প্ৰথমবাৰৰ বাবে নহয় ইয়াৰ আগতো তেখেতে মিনিষ্টাৰ অফ ষ্টেট ইণ্ডিপেণ্ডেণ্ট চাৰ্জত আছিল আৰু তাৰপিছত তাৰ লগতে আকৌ সাংসদ হিচাপেও আছিল লখিমপুৰ
সাংসদ হিসাবেও আছিল। তো সর্বানন্দ সোণোৱালৰ দিল্লীৰ অভিজ্ঞতাটো আছে বা দিল্লীত সেই চীনা পরিচয়টা আছে। নীলপট, আমি এবার আমার সাংবাদিকসকলৰ ওচৰলৈ যাওঁ নেকি? মাজুলীতো ভাস্কৰ বহু সময় পৰা ৰৈ আছে, মৰণত ৰখেশ্বৰ আছে, আমি মাজুলীলৈ এবাৰ গৈ লওঁ। মাজুলীত ভাস্কৰ আছে, গতিকে ভাস্কৰে আমাক মাজুলীৰ কথা জনাব, তেওঁলোকে মাজুলীবাসী ৰাইজৰ মনৰ ভাব ভাস্কৰে আমাক জনাব। হয় ভাস্কৰ, হয় নিশ্চিতভাৱে পকৰি আচলতে বহুলভাৱে চৰ্চিত যি বিষয়, এই বিষয়টো সামৰণি কৰিলে এক প্ৰকাৰ, কাৰণ আজি কেন্দ্ৰীয় মন্ত্ৰী হিচাপে মন্ত্ৰিত্বৰ যি শপত লোৱাৰ পাছতে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ আচলতে মুখ্যমন্ত্ৰী পদ এৰাৰ পাছত কেন্দ্ৰীয় নেতৃত্বই কেনেধৰণে তেখেতক উচিত এক স্থান দিব এই বিষয় লৈ পেলাই যথেষ্ট চৰ্চা হৈ আছিল। আৰু এই সময়ত বৰ্তমান মাজুলীত এক আনন্দমুখৰ পৰিৱেশ আৰু সকলোৱে এই কেন্দ্ৰীয় নেতৃত্বৰ যি বাৰ্তা ইয়াক আদৰণি জনাইছে। আৰু আমি আমাৰ লগত মাজুলীৰ যুৱক উপস্থিত আছে, আমি পোনপটীয়াকৈ তেওঁলোকৰ কথা পাতিব বিচাৰিম। মই আপোনাক অকণমান আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছোঁ, কেনে কি হ'ব প্ৰথম প্ৰতিক্ৰিয়া কি হ'ব আপোনাৰ? আমি মাজুলীবাসীয়ে প্ৰথম তেখেতক শুভেচ্ছা প্ৰদান কৰিছোঁ। আমি আজি গৌৰৱান্বিত তেখেতক আজি এটা উচ্চ স্থান দিয়াৰ কাৰণে, যিহেতু তেখেতে আজি 5 বছৰ যি অসমত কাম কৰিলে সেইটো আমি আজি সকলোৱে বুজি পাইছোঁ, সকলোৱে গম পাইছোঁ। আৰু তেখেতক আজি যিখিনি স্থান দিলে বিজেপি এই চেণ্ট্ৰেল গভৰ্ণমেণ্টে, চেণ্ট্ৰেল চৰকাৰে, তাৰ কাৰণে মাজুলীত আমি সকলো ৰাইজে তেখেতক বহুত আশাৰ শুভেচ্ছা প্ৰদান কৰিছোঁ, যাতে তেখেতৰ দ্বাৰা মাজুলী, অসম তথা ভাৰতবৰ্ষক তেখেতে নেতৃত্ব দি বহুত আগত গুচি যায় আৰু আগস্থান দিয়ে তেখেতক। আমি সেইটো তেখেতৰ পৰা আশা কৰিম। মই আপোনাৰ পৰা জানিব বিচাৰোঁ কি ক'ব জীৱনা, আজি পোনপ্ৰথমে আমি সমূহ মাজুলীবাসীৰ ফালৰ পৰা আমি ভাৰতৰ জনপ্ৰিয় প্ৰধানমন্ত্ৰী আমি নৰেন্দ্ৰ মোদী ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ। গত হৈ যোৱা বিধানসভা নিৰ্বাচনত মাজুলীবাসীয়ে যি হিয়াৰ উজাৰি আমাৰ বিধায়ক তথা প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক বিপুল ভোটত জয়যুক্ত কৰি পঠিয়াইছিলে, তেখেতে আজি অসমৰ পৰিধি অতিক্ৰম কৰি সমগ্ৰ ভাৰতবৰ্ষত মোদী ডাঙৰীয়াৰ কেন্দ্ৰীয় সভাত, মানে মন্ত্ৰীসভাত তেওঁ কেন্দ্ৰীয় মন্ত্ৰীৰূপে তেওঁ স্থান লাভ কৰিবলৈ সক্ষম হৈছে। ইয়াতকৈ আৰু ডাঙৰ গৌৰৱৰ কথা আমাৰ একো হ'ব নোৱাৰে। অসমৰ লগতে আজি মাজুলীবাসীৰ বাবে এটি অতিকৈ গৌৰৱ আমি অনুভৱ কৰিছোঁ। নিশ্চিতভাৱে আচলতে মাজুলীবাসীৰ বাবে এক বিশেষ দিন, আৰু বিশেষ দিনটোৰ মাজুলীবাসীয়ে যথেষ্ট উৎফুল্লিত হৈ পৰিছে কেন্দ্ৰীয় মন্ত্ৰীসভাত শপত গ্ৰহণ কৰাৰ লগে লগে। কোব আমি মাজুলীবাসী হিচাপে যথেষ্ট আনন্দিত হৈছোঁ, যিহেতু আমাৰ বিধায়ক মাজুলী সমষ্টিৰ বিধায়ক আৰু আমি তেখেতে কেন্দ্ৰীয় মন্ত্ৰীসভাত স্থান পোৱাৰ কাৰণে আমি আনন্দিত হৈ পৰিছে। ভাস্কৰ, হয় ভাস্কৰ, যিহেতু মাজুলীৰ বিধায়ক হিচাপে সকলোৱে এটা আশা কৰিছিল আৰু বিশেষকৈ এটা চৰ্চিত বিষয় হৈ আছিল, গতিকে নিশ্চিতভাৱে তেওঁলোক আনন্দিত, আনন্দ প্ৰকাশ কৰিছে। ভাস্কৰ, আমি অলপ ঋষেশ্বৰৰ ওচৰলৈ যাম। ঋষেশ্বৰ, আপোনাৰ ওচৰলৈ আহিছোঁ। ঋষেশ্বৰ, হয় নিশ্চয়কৈ সকলোৱে উৎকণ্ঠাৰে বাট চাই থকা এটা সময় ইতিমধ্যে পাৰ হৈ গৈছে আৰু সকলোৱে আগ্ৰহেৰে বাট চাই আছিল যে সৰ্বানন্দ সোণোৱালে কেতিয়া শপত গ্ৰহণ কৰিব, আৰু সেই সময়টো ইতিমধ্যে পাৰ হৈ গৈছে আৰু সঁচাকৈ সকলোৱে আগ্ৰহে বাট চাই আছিল এই সময়খিনি। আৰু মোৰ ওচৰতে আছে ডিব্ৰুগড়ৰ কেইগৰাকীমান সচেতন মহিলা। প্ৰথমে বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ, কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব বিচাৰিব? নমস্কাৰ, আমাৰ সমগ্ৰ অসমৰ লগতে আজি বিশেষকৈ ডিব্ৰুগড়ত আমি অতি উৎকণ্ঠাৰে বাট চাই থকা আজি প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই কেন্দ্ৰীয় কেবিনেট মন্ত্ৰী স্থান পোৱাৰ কাৰণে আমাৰ ডিব্ৰুগড়বাসী ৰাইজ অতিকৈ আনন্দিত হৈছে। আৰু মই আমাৰ ডিব্ৰুগড়বাসীৰ হৈ আপোনালোকৰ চেনেলৰ জৰিয়তে তেখেতলৈ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। আৰু ইয়াৰ লগতে মই আমাৰ মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়ালৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ, তেখেতে এজন উপযুক্ত ব্যক্তিক উপযুক্ত স্থানত স্থান দিছে। যিহেতুকে আমি যোৱা 5টা বছৰ দেখি আহিছোঁ এটা নিকা ভাৱমূৰ্তিৰে যিধৰণে তেখেতে আমাৰ মুখ্যমন্ত্ৰী আসনত বহি বৰাক, ব্ৰহ্মপুত্ৰ, পাহাৰ, ভৈয়াম, জাতি জনগোষ্ঠী, অসমৰ সকলোকে সাঙুৰি আজি 5টা বছৰে ইমান সুন্দৰভাৱে প্ৰধানমন্ত্ৰীৰ আসনত বহি দেশখন চলাই নিছিলে, সেই তেনেকুৱা এজন ব্যক্তিয়ে আজি কেন্দ্ৰীয় কমিটিত স্থান পাইছে, তাৰ বাবে আমি অতিকৈ আনন্দিত লাভ কৰিছোঁ আৰু তেখেতলৈ পুনৰবাৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। প্ৰথমে মই News18 চেনেললৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ, কাৰণ আমাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী, তেখেতে আজি আমি ডিব্ৰুগড়বাসী হিচাপে অত্যন্ত সুখী হৈ যে অপেক্ষাকৃত হৈ আছিলোঁ তেখেতে যে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত
মন্ত্রিত্ব স্থান লাভ করব আর আজি হেতু সফল হল আর সেই সফলের কারণে আমি ডিব্রুগড়বাসী রাইজে আর ডিব্রুগড় জেলা মহিলা মর্চার তরফের আমি আন্তরিক অভিনন্দন জ্ঞাপন করছো সর্বানন্দ সোণোৱাল ডাঙরিয়ালে। আর একে চেকতে আর একটা কথা কই থাকুন যে আমার ভারতের প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়ালেও তেখেতক মন্ত্রী হবার স্থান দিয়ার কারণে আমি অত্যন্ত সুখী হয়ে তেখেতক ধন্যবাদ। ঋষেশ্বর পাছত পরবর্তী সময় আমি পুনের যাম। ঋষেশ্বর এখিনিতে একটা বিরতির সময় হয়েছে, গতি আটাইকজন অতিথি আমার সঙ্গে থাকিব। আমি বিরতির পর উভতি আহি পুনের আলোচনার মাজলে যাম। চমু বাণিজ্যিক বিরতি লো আলোচনা করে আছো। সমান্তরালভাবে আমি এখিনিতে জানাই থাকো যে বর্তমান প্রাক্তন মুখ্যমন্ত্রীগী অর্থাৎ সর্বানন্দ সোণোৱাল ইতিমধ্যে শপথ গ্রহণের পাশতে যেহেতু সংবাদ মাধ্যম সম্বোধন করেছে, গতি সে আমি কিছু সময় পাশতে আপনার দেখাম। এই মুহূর্তে পার্থ আপনার ওসরলে যাম, যেহেতু ঘর পাইছেহি, গতি কিছু সময় পাশতে হয়তো সংবাদ মাধ্যমক সম্বোধন করব। পার্থ পাপুরী, সর্বানন্দ সোণোৱাল শপথ গ্রহণ সমাপ্ত করে রাষ্ট্রপতি ভবনের পর দিল্লির যে বাসগৃহ রবিশঙ্কর শুক্লা লেন, কস্তুরবা গান্ধী মার্গর সমীপর যে রবিশঙ্কর শুক্লা লেন, সেই রবিশঙ্কর শুক্লা লেনের বাসগৃহত উপস্থিত হয়েছে। যথেষ্ট মিডিয়া কর্মী তাদের উপস্থিত হওয়া পরিলক্ষিত হয়েছে, ভিড় করেছে। আর রাতেপরপর আমি দেখেছিল সর্বানন্দ সোণোৱালের ইন্টারভিউ লোলে বা সর্বানন্দ সোণোৱালের ভিজুয়াল লোলে মিডিয়া কর্মী ভিড় করেছিল, যলৈকে গৈছিল পিছে পিছে গৈছিল বা ঘরের বাইরেও বাহর পাতিছিল। আর এটাও দেখা গেছে মিডিয়া যখন সংবাদ মাধ্যমের কর্মী সকল আছে, রিপোর্টার সকল আছে বা ক্যামেরা পার্সন সকল আছে, ভিড় করেছে। আর আমার নিউজ এইটিনত ইতিমধ্যে একটা এক্সক্লুসিভ সাক্ষাৎকার দিছে নিউজ এইটিনের সাংবাদিক, আর অতি শীঘ্রই নিউজ এইটিনের দর্শকে সেই ইন্টারভিউটি চাব পাৰিব। আজির পর সর্বানন্দ সোণোৱালের এক নতুন যাত্রা আরম্ভ হয়েছে, দেশের ক্যাবিনেট মন্ত্রী, কিন্তু কি দপ্তর পায় তার কারণে আমি কিছু সময় অপেক্ষা করব লাগিব। পূর্বতে রাজ্যিক মন্ত্রী আছিল, কিন্তু আজির হয় পার্থ আমি অপেক্ষা করি আর কিছু সময় হয়তো আর কিছু সময় পাশে আমি সেই খবর লাভ করিম। অসীম বড়া আপনি আছে আর ইফালে আমার সঙ্গে বিজেপির বিধায়কও আছে, গতি অভিজিৎ মজুমদারও আছে কংগ্রেসের তরফের। আপনার যদি সুদিবল কিনা আছে, যেহেতু ইতিমধ্যে প্রতিক্রিয়া ব্যক্ত করেছে, নীলয় ভট্টও আছে, গতি আমি আলোচনা করি। হয়, ইতিমধ্যে যেটু আমার একটা চিন্তা চর্চা চলছিল যে সর্বানন্দ সোণোৱাল এতিয়া মন্ত্রী হল, কেন্দ্রীয় মন্ত্রী হল, এতিয়া চর্চাটা চলছে তেও কি দপ্তর পাব। কিন্তু আমি একটা দাবি জানাও যে বা নর্থ ইস্টর কোনো সাংসদক কোনো সরকারে গুরুত্বপূর্ণ দপ্তর নিদিয়ে বলে একটা অভিযোগ আছে, আর সেই ধরনের মা নর্থ ইস্টর মানুষ একটা খুব আছে। আর আজি আমি অন্তত দাবি জানাব লাগে যে সর্বানন্দ সোণোৱালক একটা গুরুত্বপূর্ণ দপ্তর মোদিয়ে দিব লাগে, সেটো আসলে একটা দাবিও হব লাগে বা একটা অনুরোধও যাব লাগে। কারণ নর্থ ইষ্টৰ এজন সাংসদে কিয় একটা গুরুত্বপূর্ণ ভাল দপ্তর নাপাব, ইয়াত সাংসদের সংখ্যা কম দেখিয়েই যে গুরুত্বপূর্ণ দপ্তর নিদিয়া নিদিয়াটো কিন্তু কেন্দ্রের একটা বৈষম্য বলে ভাবো। যেহেতু সর্বানন্দ সোণোৱাল আগতেও কেন্দ্রীয় মন্ত্রী হয়েছে, মুখ্যমন্ত্রী হিসাবে পাঁচ বছর কার্যকাল করেছে, গতি এতিয়া যেহেতু আজি দুই নম্বরতে শপথ বাক্য পাঠ করেছে, গতি ডেফিনেটলি একটা গুরুত্বপূর্ণ দপ্তর দিয়া উচিত। আজি যেহেতু হর্ষবর্ধন আজি হেলথ মিনিষ্ট্রি ত্যাগ করেছে, এডুকেশন মিনিষ্টার রিজাইন দিছে, ল এনভাইরনমেন্ট মিনিষ্টার যেহেতু দপ্তর বাদ দিছে, প্রকাশ জাভেদকর আঁতৰি গৈছে। সো এই এনভাইরনমেন্ট, ল, এডুকেশন আর হেলথ, এই চারিটা দপ্তর খালি হয়ে আছে, গতি মই ভাবো সর্বানন্দ সোণোৱাল তাত দিব লাগে, আর একটা ভাল বিভাগ দিলেহে দক্ষতা প্রমাণ পাব বা দেশখন বা আমার অসমের কিবা এটা করব, সেটা আমার দাবি। তারপর দলে কিভাবে একটা কথা মই কব বিচার, ইয়াত যদি এই উত্তর পূর্ব দপ্তরও যদি মন্ত্রী বনাই দিয়ে তেতিয়া না, সেটা একটা গুরুত্বপূর্ণ দপ্তর। এটা ডোনার মিনিষ্ট্রি একটা ভাল দপ্তর, কারণ নর্থ ইষ্টর উন্নয়নের ডাইরেক্ট জড়িত, গতি সেই দপ্তরটা দিলেও আচরিত হবলকা একো নাই, ভাল কথা। কিন্তু তথাপিও একটা সামগ্রিকভাবে দেশখনের বাবে করব পড়া একটা আরও তাতক গুরুত্বপূর্ণ দপ্তর নিশ্চয় ডিজার্ভ করে, আর সেটা দিয়া উচিত বলে একটা কথা পাপড়ি। এখানে একটা কথা কব বিচার যে নির্বাচন শেষ হওয়ার পাশরপ্রায় বা ডক্টর হিমন্ত বিশ্ব শর্মায় মুখ্যমন্ত্রী শপথ লওয়ার পাশরপ্রায় সর্বানন্দ কিন্তু বেশিকে চর্চাত আসে। সর্বানন্দ সোণোৱালে দিল্লি কেতিয়া যাব বা দিল্লিত গৈ পেলায় থাকা সময়কালীনও কাক লগ ধরলে, কেনে লগ ধরলে, তার মাজতে দুবারক হিমন্ত বিশ্ব শর্মা দিল্লিলে গল, তারপর মন্ত্রিত্ব পাব নেপায় বা কি মন্ত্রিত্ব পাব। আজিও যদি আপনি দেখে প্রতিখন ছবি যদি দেখে যে আজি যেতিয়া এই সকলো মন্ত্রী সকল যেতিয়া এই গধূলি শপথ লওয়ার সময় রাষ্ট্রপতি ভবনের দরবার হলত যেতিয়া বহি আছিল, তেতিয়া সর্বানন্দ সোণোৱাল একেবারে আঘাড়িত আছিল, অমিত শাহর কাষতে বহি আছিল,
বা যদি আপনি সেই তালিকাখন বারে বারে যেটা আমালে আহিছে তালিকাখনৰ নারায়ণ নারায়ণের পিছতে দ্বিতীয় নামটোৱে আছিল সর্বানন্দ সোণোৱালৰ, বা ৰাতিপুৱাৰ পৰা যেনেকৈ পাৰ্থই কৈছিল যে ৰাতিপুৱাৰ পৰা মিডিয়া কর্মীয়ে যেনেকৈ সর্বানন্দ সোণোৱালৰ কৰিছিল সর্বানন্দ সোণোৱাল মই বিজেপিৰ বিধায়কগৰাকীৰ ওচৰলৈ লৈ যাব বিচাৰিছোঁ, যিটো কথা ইতিমধ্যে অসীম বৰাই কৈ আছে বাৰম্বাৰ, তেওঁ যিটো কথা কৈছে যে আচলতে এটা এনেকুৱা ধৰণৰ দপ্তৰ দিব লাগে যিটোৱে যাতে সকলোৰে কামত আহে, অসমৰ বাবে কামত আহে, হয়নে? কাৰণ ইয়াৰ পূৰ্বতেও আপুনি সেই কথাটোৱে বাৰম্বাৰ কৈছে যে যিহেতু সেই পৰ্যায় পোৱাৰ পাছত, দিল্লী পোৱাগৈ পাছত আচলতে ইয়াত একো কাম নাথাকে সেইসকলৰ। আমি এতিয়ালৈকে আমি ৰামেশ্বৰ তেলীৰ উদাহৰণে দিওঁ যিহেতু একেবাৰে কাষতে থকা বুলি ক'লেও, উৎসাহজনক নেদেখিলোঁ। মই বিজেপি বিধায়কগৰাকীৰ ওচৰলৈ যাম যিটো গোস্বামী, আপুনি এই কথাটোত একমত নে যে দিল্লীলৈ যোৱাৰ পাছত আচলতে একো কাম তেওঁলোকৰ কৰিব লগা নাথাকে, বা তেওঁলোকে আহি ইয়াত একো কৰিবলৈ নাপায় বুলি ক'লেও চাগে ভুল কৰা নহ'ব, কিন্তু এইবেলি সকলোৱে এটাই আশা কৰিছে যাতে সর্বানন্দ সোণোৱালে অন্তত এটা এনেকুৱা ধৰণৰ দপ্তৰ লাভ কৰক যিটো তেওঁ কাম কৰি দেখুৱাব পাৰে, বা কিৰেণ ৰিজিজুৱে যিটো নিদৰ্শন দেখুৱালে তেওঁ যাতে দেখুৱাব পাৰে, সেইখন সুযোগ যাতে তেওঁ লাভ কৰে, কি ক'ব? কথাটো এনেকুৱা, মানে আপুনি চেণ্ট্ৰেল মিনিষ্টাৰ হ'লেই বা কোনোবা এজনে মন্ত্ৰিত্ব পালেই যে তেখেতে কাম কৰিব পাৰিব তেনেকুৱা নহয়। যিহেতু মই আগৰ পৰা দেখি আহিছোঁ যিসকল মন্ত্ৰীয়ে আগতে মানে আমাক ৰিপ্ৰেজেণ্ট কৰিছে সেইসকলে হয়তো দুটা কথা হ'ব পাৰে, হয়তো তাত প্ৰধানমন্ত্ৰী বা তাত যিটো গুৰুত্ব পাব পাৰে, আমাৰ ষ্টেটৰ প্ৰতি যিটো গুৰুত্ব পাব পাৰে সেই গুৰুত্বটো হয়তো কিজানি কম পায়। কিন্তু এনেকুৱা ক্ষেত্ৰত এইবাৰ কিন্তু এটা ঘটনাটো অকণমান ব্যতিক্ৰম হ'ব, এই কাৰণেই কাৰণ সর্বানন্দ সোণোৱাল ডাঙৰীয়া তেখেত মন্ত্ৰী হিচাপে আছিলে চেণ্ট্ৰেলত আগতে, আৰু দ্বিতীয়তে তেখেতে 5 বছৰ এজন এক্সপিৰিয়েঞ্চ চিফ মিনিষ্টাৰ হিচাপে, ছাকচেছফুল চিফ মিনিষ্টাৰ হিচাপে কাম কৰিছে ষ্টেটখনৰে হওক বা ৰিজনটোৰে যিখিনি প্ৰয়োজনীয়তা তেখেতে জানে। দ্বিতীয়তে মোদী মন্ত্ৰীসভাৰ, মোদী ডাঙৰীয়াৰ আৰু বৰ্তমানৰ চৰকাৰখনৰ সদিচ্ছা যিটো নৰ্থ ইষ্টৰ প্ৰতি কৰাৰ এটা ভাৱমূৰ্তি আছে, তেখেতে যদি ইচ্ছা কৰে তেতিয়াহ'লে ইয়াত বিভিন্ন ধৰণৰ উদ্যোগেই হওক বা যিকোনো কৃষিজনিত, মই কিন্তু ব্যক্তিগতভাৱে ভাবোঁ যিহেতু অসমখনত বা উত্তৰ পূৰ্বাঞ্চলখনত যেনেকৈ আপুনি ধৰক পেট্ৰলিয়াম মিনিষ্ট্ৰীটো দিলে আমাৰ নৰ্থ ইষ্টৰ একো লাভ নহয়। কিয় লাভ নহয়? কাৰণ ইয়াত ৰিফাইনেৰীখিনি আছে অল ইণ্ডিয়া এটা ভিত্তিত হয়, কাৰণ আমাৰ পেট্ৰলিয়াম প্ৰডাক্টৰ পৰা ডাইৰেক্টলি পাব্লিকৰ ইমান বেনিফিট নহয়। মই ভাবোঁ যে এনেকুৱা মিনিষ্ট্ৰী ল'ব লাগে যি মিনিষ্ট্ৰীত আমাৰ যি ৰাইজৰ, সৰ্বসাধাৰণৰ ৰাইজৰ বেনিফিট হয়। ধৰক যেনেকৈ ধৰক আপুনি আজি যদি ইণ্ডাষ্ট্ৰী ল'লে হয় বা হেভি ইণ্ডাষ্ট্ৰী হয়, হেভি ইণ্ডাষ্ট্ৰী হ'লে আজি বহুত মানুহৰ বহুত সৰু সৰু উদ্যোগৰ ক্ষেত্ৰতো বেনিফিট হয়, বা ৰুৰেল ডেভেলপমেণ্ট হ'লে গ্ৰামোন্নয়নৰ ক্ষেত্ৰত গোটেই নৰ্থ ইষ্টত আজি মেক্সিমাম আমাৰ ভিলেজ কৈছিলো যে আমি হেভি ইণ্ডাষ্ট্ৰী আৰু ষ্টীলত আমি ইয়াৰ আগতে নিহাৰ ৰঞ্জন লস্কৰক দেখিছোঁ, ইয়াৰ আগতে আমি পৱন সিং ঘাটোৱাৰক দেখিছোঁ। চ' এইসকলো কিন্তু এই দপ্তৰৰে মন্ত্ৰী আছিল। তেনেকুৱাকৈ হেভি ইণ্ডাষ্ট্ৰী আৰু ষ্টীলৰ বীৰেন্দ্ৰ প্ৰসাদ বৈশ্য আছিল। তেখেতসকলে থকাৰ পিছতো কিন্তু উত্তৰ পূৰ্বত তেনেধৰণৰ ঔদ্যোগিক কিবা আমি মানে বিপ্লৱ বা কিবা এটা ৰেভলিউশ্যনেৰী চেঞ্জ স্থায়ী উদ্যোগ এটা আমি পোৱাই নাইকিয়া নাই। এই নতুন চৰকাৰৰ দিনত বা নতুন মন্ত্ৰীৰ দিনত এইটো পালোঁ, গতিকে সেই কথাবিলাক কিন্তু চৰ্চা কৰিব হ'ল আমি। আৰু লগতে মই আৰু এটা কথা সুধিব বিচাৰিছোঁ ইয়াত জিতু গোস্বামী ডাঙৰীয়াক, যে যেতিয়া সর্বানন্দ সোণোৱাল ডাঙৰীয়াই যেতিয়া মুখ্যমন্ত্ৰী পদটো এৰি দিবলগীয়া হ'ল, তাৰপিছত কিন্তু উজনি অসমৰ যি এটা চেণ্টিমেণ্ট আছে সেই চেণ্টিমেণ্টটো হয়তো এইবাৰ যেতিয়া তেখেতে কেন্দ্ৰীয় মন্ত্ৰিত্ব পালে সেই চেণ্টিমেণ্টটোত ক'ৰবাত এটা বেলেঞ্চ আহিছে নেকি? চাওক, ইয়াতে আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ ক্ষেত্ৰত কোনোবাজন নেতাৰ আমাৰ কোনে কি পদবী পাইছে, আগতেও আপুনি চাইছে যেতিয়া তেখেত মুখ্যমন্ত্ৰী আছিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া দুইজন নেতাই একেলগে চলাইছিলে, আৰু এতিয়াও ইলেকশ্যন আৰু মই বিশ্বাস ৰাখিছোঁ যে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ ক্ষিপ্ৰ উন্নয়নৰ বাবে
যোৱা দিনবিলাকত মাননীয় প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়ায় যে শক্তিশালী পদক্ষেপ লৈছে, গতি আগন্তুক দিনত তেখেতের যে সপোন ভারতবর্ষের ভিতর উত্তর পূর্বাঞ্চল অন্যতম শক্তিশালী কেন্দ্রবিন্দু হিসাবে গড়ি তোলার সেই ক্ষেত্রটো নিশ্চিতভাবে ইন্ধন যোগাবর বাবে ময়ও এটা সুযোগ লাভ করছো আর মোৰ দৃঢ় বিশ্বাস অসমৰ ৰাইজৰ সহযোগত আমি এইখিনি কামত যথেষ্টখিনি অগ্ৰসৰ হ'ব পাৰিম, সফল হ'ব পাৰিম। গতিকে মই আপোনালোক সকলোৰে সহযোগিতা বিচাৰিছো আগন্তুক দিনত আৰু নিশ্চিতভাৱে আগন্তুক দিনত আমি সঘনাই লগ পাই থাকিম। মই এই সুযোগতে অসমৰ মোৰ যিমান সতীৰ্থ ভাৰতীয় জনতা পাৰ্টীৰ কার্যকর্তা আছে তেখেতসকলক মই আন্তরিক কৃতজ্ঞতা আর শ্রদ্ধা জানাইছো। লগতে বিধায়ক সকল, সাংসদ সকল, আমি সকলে মিলি আগন্তুক দিনত নিশ্চিতভাবে কাম করব লাগিব অসমৰ উন্নয়নৰ লগতে ভারতবর্ষৰ উন্নয়নৰ বাবে। আর বর্তমান অসমৰ মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার নেতৃত্বত সরকারখনে, রাজ্য সরকারখনে যে দৃঢ়তার কাম আরম্ভ করেছে এই কামকো আমি আগন্তুক দিনত সফল রূপ দিবর সকলে মিলি কাম করে যাম। গতি মই আপনার সহযোগ সকলের আগন্তুক দিনত সহযোগিতা উত্তর পূর্বাঞ্চলের এবার প্রথমবার কারণে পাঁচগী মন্ত্রী কেবিনেট আহিছে আর দীর্ঘ সময় মূরত উত্তর পূর্বাঞ্চলে আপনার যোগেদি মই ইয়ার বাবে পুনর্বার মাননীয় প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়াক আন্তরিক কৃতজ্ঞতা জ্ঞাপন করছো। থ্যাংক ইউ। এয়া আছিল সর্বানন্দ সোণোৱাল। ইতিমধ্যে তেওঁ সংবাদ মাধ্যমৰ সম্মুখত এইখিনি কথা কৈছে। নীলপত কিবা এটা ক'ব বিচাৰিছে, অকণমান বডি লেংগুৱেজটো চেঞ্জ পাইছে নে? সেইটো হবই, কাৰণ তেওঁ অলপ চাপত আছিল, কাৰণ মন্ত্ৰীসভা সম্প্ৰসাৰণৰ আগলৈকে, কাৰণ আজি ডেৰ মাহ দুমাহ ধৰি তেওঁ আমাৰ সংবাদ মাধ্যমৰ সন্মুখলৈ অহাই নাইকিয়া, তেওঁনো কি ৰিয়েকচন মুখ্যমন্ত্ৰী পদ এৰাৰ পিছত বা তেওঁৰ স্থিতি কি এনেকুৱা ধৰণৰ কথা একদমেই কোৱা নাছিলে। কিন্তু আজি দিনটোলৈকে হয়তো তেওঁ অপেক্ষা কৰিছিল, যিহেতু আজি তেওঁ কেবিনেট মন্ত্ৰী পাইছে আৰু আমি আশা কৰিছোঁ বা তেনেকুৱা এটা ধৰণৰ ছিগনেলো আহিছে যে তেওঁ এটা গুৰুত্বপূৰ্ণ ডক্টৰেট পাব। গতিকে সেইটো তেওঁ হয়তো নিজে গম পাইছে, আজি আনুষ্ঠানিকভাৱে যিহেতু প্ৰধানমন্ত্ৰী কাৰ্যালয়ৰ পৰা জনোৱা হ'ব। তথাপিও পাৰ্থক এটা বস্তু সুধিব বিচাৰিম, যে পাৰ্থ দীৰ্ঘদিন দিল্লীত আছে বা সৰ্বানন্দ সোণোৱাল যেতিয়া তাত কেবিনেট মিনিষ্টাৰ আছিল তেতিয়াও পাৰ্থক সৰ্বানন্দ সোণোৱাল পাইছে। এই কোৱা হয় বাৰে বাৰে যে সৰ্বানন্দ সোণোৱালৰ ইণ্টাৰেক্টিভনেছ আৰু সেই মানে কোঅৰ্ডিনেশ্যনটো সেইটোত অকণমান ক'ৰবাত অকণমান আৰু তেখেতে সেইখিনিত কাম কৰিবলগীয়া আছে। হয়তো সেইটো কাৰণে খুব গুৰুত্বপূৰ্ণ দায়িত্ব মানে দফ্তৰ এটা পোৱাত সেই ইণ্টাৰেক্টিভনেছ আৰু কমিউনিকেশ্যনটোত অকণমান ক'ত হেঙাৰ হ'ব পাৰে নেকি? তেতিয়া আমি তেওঁক ভালদৰে পাইছিলোঁ, প্ৰায় দুবছৰ তেওঁ মন্ত্ৰী হৈ আছিল। সেই সময়ত কিন্তু মনত ৰাখিব লাগিব তেওঁক স্কিল ডেভেলপমেণ্টটো দিয়া হৈছিল, যথেষ্ট গুৰুত্বপূৰ্ণ এটা মন্ত্ৰণালয়। মোদীয়ে যেতিয়া নতুনকৈ প্ৰধানমন্ত্ৰী হৈছিল তেতিয়া সেই মন্ত্ৰণালয়টো নতুনকৈ গঠন কৰা হৈছিল, যেনেকৈ এবাৰ মিনিষ্ট্ৰী অফ কোঅপাৰেটিভ ছচাইটিজ গঠন কৰা হৈছে, আৰু সৰ্বানন্দ সোণোৱালক সেই সুযোগ দিয়া হৈছিল। কিন্তু তেওঁ সেই সুযোগ ধৰি ৰাখিব নোৱাৰিলে, পিছত স্কিল ডেভেলপমেণ্ট আপোনাৰ ৰাজীৱ প্ৰতাপ ৰুডিলৈ গ'ল। তাক কমিউনিকেট নকৰাৰ তেওঁৰ এক প্ৰৱণতা এটা আছে। ভাৰতবৰ্ষৰ যেতিয়া কেবিনেট মিনিষ্টাৰ হয় সকল কেবিনেট মিনিষ্টাৰেই গুৰুত্বপূৰ্ণ দপ্তৰ হয়, গুৰুত্বপূৰ্ণ পদাধিকাৰী হয়। সেইটো কাৰণে সৰ্বানন্দ সোণোৱাল এতিয়া কেবিনেট মিনিষ্টাৰ পালে আৰু কেবিনেট মিনিষ্টাৰ হিচাপে তাৰ কাম কৰিব লাগিব। আৰু এটা কথা হ'ল যে এতিয়া জিতু গোস্বামী ডাঙরিয়া ক'লে যে পেট্রোলিয়াম মিনিষ্টারটো লৈ কোনো লাভ নাই, মই কিন্তু তার কথাত এটো সম্মতি দিব নোৱাৰো। কারণ হল যে অসমত যেটো মেইন এইটো খনিজ পদার্থ হল আমার তৈল, আমার ইয়াতে ইন্ডিয়ান অয়েলের হেডকোয়ার্টার, ONGCর হেডকোয়ার্টার, ইয়াতে সদায় যদি আমার অসমৰ পৰা কোনোবা বা নর্থ ইষ্টৰ পৰা যদি কোনোবা পেট্রোলিয়াম মিনিষ্টার পায়
এটাই পাব লাগে, কারণ ইন্ডিয়ার আটাইতকৈ বেশি পেট্রোলিয়াম জাত দ্রব্য বা পেট্রোলিয়াম আমার ইয়ার পড়া গোটেই ভারতবর্ষে যায়। সেকেন্ড কথা হল, আরও একটা কথা বলে যে হেভি ইন্ডাস্ট্রি দিলে ভালো হয়। আমার অসমত নর্থ ইস্টে একটা ইন্ডাস্ট্রি নাই, সরু ইন্ডাস্ট্রি আজিকালি নাই, আজিকালি সব বন্ধ হয়ে আছে, আমার নর্থ ইস্ট পলিসি গুছি গেল। এতিয়া হেভি ইন্ডাস্ট্রি মিনিস্টার দিয়ে কি করব, কোনো হেভি ইন্ডাস্ট্রি তো নাই ইয়াতে, একটা হেভি ইন্ডাস্ট্রি আছে নাকি যে তাত হেভি ইন্ডাস্ট্রি দিলে ভালো হবো। আর তার থেকে ডাঙর কথা হল যে সর্বানন্দ সোনোয়াল যদি আমার পেট্রোলিয়াম মিনিস্টার পায়, এটু তার কারণে খুব ভালো দপ্তর হবো, খুব ভালো করে চলাবো পারিব। কিন্তু ক্যাবিনেট মন্ত্রী হিসেবে যে কোনো দপ্তরই গুরুত্বপূর্ণ দপ্তর, যদি এটু দপ্তর ভালো করে চলাবো গুরুত্বপূর্ণ যে কোনো দপ্তরের ক্যাবিনেট মিনিস্টার মানে যেটু দপ্তরই না হোক, গুরুত্বপূর্ণ দপ্তর আর অসমর যেটু যেটু দপ্তরই না হোক, কিন্তু এতিয়া যেটু আমার যেটু দপ্তর না হোক তেও সুচারুরূপে দায়িত্ব পালন যদি করে তেতিয়া হলে নিশ্চিতভাবে আমি লাভান্বিত হম। আপনি সেই কথাখিনিকে বুঝাও বিচারিছে, মই পুনৰ আপোনালোকৰ ওচৰলৈ আহিছো। পার্থ, আপনি যেহেতু আধৰুৱা হৈ ৰল, পার্থ আপোনাৰ ওচৰলৈ পুনৰবাৰ আহো আমি। নীলয় ভট্ট, আপোনাক যেটু প্ৰশ্ন কৰিছিল আপুনি আধা কৈ থাকোঁতে মই আধ ধৰি পেলালো। হয়, মই কৈ আছিলোঁ তেওঁ কমিউনিকেট নকৰে বা তেওঁ ৰিডাণ্ডেণ্ট, তেওঁ একেকেইটাই বাক্য প্ৰতিদিনে একেকেইটা কথাই সংবাদ মাধ্যমত ব্যক্ত কৰে, য'ত যি এক প্ৰকাৰ ৰেটৰিক বুলি ক'ব পাৰি। গতিকে এইবাৰ তেওঁৰ কাৰণে অগ্নি পৰীক্ষা, তেওঁ সংবাদ মাধ্যমৰ সন্মুখত কেনেদৰে বক্তব্যসমূহ ৰাখে সেয়া লক্ষণীয় হ'ব। দ্বিতীয়টো কথা হৈছে, এজন যেতিয়া কেন্দ্ৰীয় মন্ত্ৰী হয়, কেবিনেটেই হওক বা ৰাজ্যিক মন্ত্ৰী, তেওঁ কেৱল অসমৰ মন্ত্ৰী নহয় বা কোনো এখন প্ৰদেশৰ মন্ত্ৰী নহয়, যিখন প্ৰদেশৰ তেওঁ গোটেই ভাৰতৰ মন্ত্ৰী, আৰু এটা মন্ত্ৰালয়লৈ এটা নিৰ্ধাৰিত এলোকেশ্যন যায় আৰু সেইমতে কাম হৈ থাকে। কিন্তু তথাপিও অৱকাশ থাকে, থাকিব সৰ্বানন্দ সোণোৱালৰ অসমৰ কাৰণে কাম কৰিবলৈ। উদাহৰণস্বৰূপে তেওঁক যদি গুৰু উদ্যোগৰ দায়িত্ব দিয়া হয়, তেওঁ কাগজ কলকেইটাৰ সন্দৰ্ভত কিছু ইতিবাচক পদক্ষেপ ল'ব পাৰিব। তেওঁক যদি কেমিকেলৰ ফাৰ্টিলাইজাৰ দিয়া হয়, তেওঁ নামৰূপ সাৰ কাৰখানাৰ বন্ধ হৈ থকা ইউনিটকেইটাৰ বেলিকা কিছু পদক্ষেপ গ্ৰহণ কৰিব পাৰিব। এনভাইৰনমেণ্টৰ ফৰে যদি দিয়া হয়, অসমত চাগৈ দেশৰ সকলোতকৈ বেছি নেশ্যনেল পাৰ্কছ আছে, অভয়াৰণ্য আছে, গতিকে সেই অভয়াৰণ্য কৈছে যে কৰিবলগীয়া কাম আমাৰ ইয়াত বহুত আছে। এতিয়া কথা হ'ল কিমান সক্ৰিয় ৰূপত কৰিব পাৰিব। কিন্তু অসীম বৰা, মই আপোনাক ৰখাবই লাগিব, কাৰণ এটা ব্ৰেকৰ সময় হৈছে, এটা বিৰতিৰ সময় হৈছে। গতিকে বিৰতিৰ পাছত আন এটা ব্ৰেকিং নিউজ আহি পৰিছে। এই মুহূৰ্তত উপস্থিত হৈছেগৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা সৰ্বানন্দ সোণোৱালৰ দিল্লীস্থ বাসগৃহত, আৰু সংগ দিছে ৰামেশ্বৰ তেলীয়ে। এই মুহূৰ্তৰ ব্ৰেকিং নিউজ এয়া, পুনৰ এবাৰ কৈছো যে মুখ্যমন্ত্ৰীগৰাকী অৰ্থাৎ হিমন্ত বিশ্ব শৰ্মা উপস্থিত হৈছেগৈ সৰ্বানন্দ সোণোৱালৰ বাসগৃহত আৰু শুভেচ্ছা জ্ঞাপন কৰিবলৈ গৈছে, সংগ দিছে ৰামেশ্বৰ তেলীয়ে। পাৰ্থ, আপোনাৰ হাতত আপডেট আছে, দুটা লাইন আপোনাৰ পৰা জানি ল'ম। হয় হয় পাপৰি, অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা উপস্থিত হৈছে সৰ্বানন্দ সোণোৱালৰ নতুন দিল্লীৰ বাসগৃহত। স্বাভাৱিকতে শুভেচ্ছা দিবলৈ তেওঁ উপস্থিত হৈছেগৈ। আজি শপতগ্ৰহণ অনুষ্ঠানত মুখ্যমন্ত্ৰী উপস্থিত থাকিব নোৱাৰিলে, কাৰণ কোনো ৰাজ্যৰে মুখ্যমন্ত্ৰী উপস্থিত থকা নাছিলে, কাৰণ অতিথি মাথো 50 অতিথিহে কোভিড প্ৰটকলৰ কাৰণে ৰাষ্ট্ৰপতি ভৱনে অনুমতি প্ৰদান কৰিছিল, তাৰ কাৰণে তেওঁ তাত উপস্থিত থাকিব নোৱাৰিলে। কিন্তু তেওঁ সৰ্বানন্দ সোণোৱালৰ বাসগৃহলৈ নিজেই গৈ পেলাই তেওঁ শুভেচ্ছা দিবলৈ তেওঁৰ বাসগৃহলৈ গৈছে। গতিকে ইয়াৰ পৰা দুইজনৰ মাজৰ যিটো কোৰ্ডিনেশ্যন, সেই কোৰ্ডিনেশ্যনটো পৰিলক্ষিত হৈছে, যি অনাগত সময়ত স্বাভাৱিকতে অসমৰ কাৰণে সহায়কাৰী হ'ব বুলি সকলোৱে আশা কৰিছে। পাৰ্থ, এই কোৰ্ডিনেশ্যনটো যদি সদায় থাকে তেতিয়াহ'লে নিশ্চিতভাৱে অন্য নহয় অন্তত ৰাজ্যবাসী লাভান্বিত হ'ব, যিটো কালি আমি আলোচনাটো এই কথাটোৱে কৈছিলো, সহযোগিতা। আৰু আমি যিহেতু এই যে আমি কমিউনিকেশ্যনৰ কথা এটা কৈ আছো নীলয় দা, তাত দেখিবলৈ পোৱা গৈছিলে যে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকী, মই সৰ্বানন্দ সোণোৱালৰ কথা কৈছো, যে এই যে তেওঁ হয়তো তেওঁ এটা প্ৰেছাৰত থকাৰ নিচিনা লাগে, এটা সীমাবদ্ধতাৰ মাজত তেওঁ থাকে। আমি কিছু সময় পূৰ্বে বিৰতিৰ সময়ছোৱাতো আমি পাতিছিলোঁ যে সাধাৰণতে ছ'চিয়েল মিডিয়া যেনেধৰণে এক্টিভ ৰূপ এটা ল'ব লাগে, যিমান সক্ৰিয় হ'ব লাগে, সেই ক্ষেত্ৰতো তেওঁ সাধাৰণতে খুব কম দেখিবলৈ পোৱা যায়। এই বস্তুবোৰ চেঞ্জ আনিব লাগে নেকি? মানে কি হয়, যেতিয়া আপুনি এখন ৰাজ্যৰ পৰা গৈ আজি দেশখনক প্ৰতিনিধিত্ব কৰিছে বা এখন এটা এটা ডাঙৰ দায়িত্ব বা গুৰু দায়িত্ব এটাত আছে, কেবিনেট আছে, তেতিয়া অকল দেশ অকল ৰাজ্যৰ মানুহৰ লগত ইণ্টাৰেকশ্যন কৰিলে নহ'ব। আপুনি তেতিয়া বহু ধৰণৰ মানুহৰ লগত ইণ্টাৰেকশ্যন কৰিব লাগিব, বহু ধৰণৰ মিনিষ্ট্ৰীৰ লগত ইণ্টাৰেকশ্যন কৰিব লাগিব, বা বৈদেশিক বহুত মানুহৰ লগত আপোনাৰ ইণ্টাৰেকশ্যন হ'ব, বা সংবাদ মাধ্যমক আপুনি ইণ্টাৰেক্ট কৰিব লাগিব, আৰু সেই ইণ্টাৰেকশ্যনবোৰ কৰাটো খুব জৰুৰী, আৰু সেইখিনিতেই কমিউনিকেশ্যন স্কিলছখিনি থকাটো খুব জৰুৰী। আপুনি যদি হিমন্ত বিশ্ব শৰ্মাক দেখে, অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা টুইটাৰত যদি আপুনি দেখে, টুইটাৰত কেনেকুৱাকৈ এক্টিভ, বা কিৰেণ ৰিজিজুক যদি দেখে, কিৰেণ ৰিজিজু কেনেকৈ এক্টিভ, বা তেখেতসকলে প্ৰত্যেকটা কথাতে অকল নিজৰ দফতৰৰ কথাৰ ৰিয়েকশ্যন নহয়, আজি বেলেগ এটা বিষয়টোৰ লগতো ৰিয়েকশ্যন দিয়ে, বা বেলেগ এটা বিষয়টো তেখেতৰ কমেণ্ট দিয়ে, সেই ইণ্টাৰেকশ্যনখিনি খুব দৰকাৰ। তেতিয়া সেই মানুহজনৰ ইনভলভমেণ্টটো গম পোৱা যায়, মানুহজনৰ ছিৰিয়াছনেছটো গম পোৱা যায়, আৰু মানুহজন
মানুহজন এপ্রোচ কিমান কৰিব পাৰি সেটো গম পোৱা যায় মানুহৰ এটা বিশ্বাস আৰু এটা বিশ্বাস আহি পৰে কাৰণ বন্ধুত্বৰ দৰে তেওঁলোকে ৰিয়েক্ট কৰে আমি এটা কথা কৈলো মুখ্যমন্ত্রী গৰাকীক দেখিছো হয় যেতিয়া কেন্দ্ৰীয় মন্ত্ৰীত্বৰ কথাটো উলাইছে বা কমিউনিকেচনৰ কথাটো উলাইছে সেই সম্পৰ্কত আমাৰ জিতু গোস্বামী আছে তেওঁক কব গৈছে যেহেতু কিছু কথা দলীয় মজিয়াত উলিয়াব পাৰিব আমি চাওঁ আমি যদি চাওঁ দেখিছো যে আজি ডেৰ বছৰ হ'ল ৰামেশ্বৰ তেলিয়ে এখন প্ৰেছ মিট অসমত দিয়া নাই তেওঁ কি কাম কৰিছে তেওঁ কেতিয়া গুৱাহাটীলৈ আহে কেতিয়া সমষ্টিলৈ আহে কেতিয়া কি কৰিছে তেওঁ একো খতিয়ান নাই সেইটো দলীয় মজাত আলোচনা হৈছেনে আমি নাজানো তাৰ আগতে ৰাজেন গোহাঁই কেন্দ্ৰীয় মন্ত্ৰী আছিল তেওঁ অসমৰ গুৱাহাটীত অসমৰ মিডিয়াই বিচাৰি ফুৰিব লাগে তেওঁ আচলতে ৰেলখণ্ডৰ কাৰণে কি কৰিছে বা দেশৰ কাৰণে কি কৰিছে গতিকে এনেকুৱা ধৰণৰ পৰিৱেশ এটা হৈছে অকল বিজেপিৰ মন্ত্ৰীসকলৰ কথাই নহয় আমি যদি চাওঁ আগৰ কংগ্ৰেছৰ বিজয় কৃষ্ণ সন্দিকৈক অসমৰ মিডিয়াই বিচাৰি ফুৰিব লাগে প্ৰত্যেকখন মিনিষ্ট্ৰীতে কেন্দ্ৰীয় মন্ত্ৰী হয় আৰু নিৰ্বাচনৰ সময়ত নিৰ্বাচিত হৈ আকৌ কেন্দ্ৰীয় মন্ত্ৰী হৈ দিল্লীত থাকে পৱন সিং ঘাটুৱা তেনেকুৱা কৰিলে এতিয়া ভূপেন্দ্ৰ কলিতা সাংসদ হৈ গ'ল বিজেপিৰ পৰা তেওঁক আমি দেখাই নেকি সাংসদ হোৱাৰ পৰা এই কথাবিলাক কিন্তু আমি আলোচনা কৰিব লাগিব আজি সৰ্বানন্দ সোণোৱালেও যদি আহি পেলাই অসমৰ মানুহক নকয় যে আমি অসমৰ কাৰণে মই এনেকুৱা এটা প্ৰজেক্ট লৈছোঁ বা এই প্ৰজেক্টটো আমুকত হ'ব বা এই এনেকুৱা ধৰণৰ আগবাঢ়িছে এই কথাবিলাক যদি আমাক নজনায় তে কাক জনাব ছ'চিয়েল মিডিয়াত জনাব লাগিব যিহেতু তেওঁ অসমৰ পৰা মন্ত্ৰী হ'বগৈ গতিকে অসমৰ মানুহৰ ওচৰত তেওঁ কিছু পৰিমাণে দায়বদ্ধ হ'বই লাগিব আৰু তেওঁ সেই ক'ব লাগিব আজি ৰামেশ্বৰ তেলী ক'ত আছে আজি হয়তো জিতু গোস্বামী সুধিলে তেওঁ ক'ব নোৱাৰিব বা তেওঁ কি কৈছে বোলে এই কথাবিলাক মই জিতু গোস্বামী এইটো কাৰণেই কৈছোঁ তেওঁ যিহেতু এম এল এ তেওঁ পাৰ্টীৰ মজিয়াত উত্থাপন কৰিব পাৰিব গতিকে এই কথাবিলাক কিন্তু আমি চাব লাগিব কেন্দ্ৰীয় মন্ত্ৰী এজন হ'ল বুলি আমি হাত দাঙি নাচি থাকিলেই নহ'ব তাৰপাছত কিন্তু আমি আগতেও কৈছোঁ যে বীৰেন্দ্ৰ প্ৰসাদ বৈশ্য আগৰ সন্তোষ মোহন দেৱৰ পৰা আমি দেখিছোঁ যে তেওঁলোকৰ কিন্তু কোনো ছাকচেছফুল আমি খতিয়ান পোৱা নাই গতিকে সেই ট্ৰেণ্ডটোহে সলাবলৈ কৈছোঁ যে সেই কথাটো সলাওক চব কাম কৰিব পাৰি বুলি কথা নাইকিয়া কিন্তু অসমৰ মানুহ জ্ঞাত হৈ থাকিব লাগিব মানে মানুহৰ মাজত থাকিবলৈ শিকিব লাগিব যিটো আজি এইমছখনত হৈ আছে এইমছখনৰ কি অগ্ৰগতি কোনো মন্ত্ৰী আজি প্ৰতিটো কথাই মন্ত্ৰী মুখ্যমন্ত্ৰীগৰাকী অৰ্থাৎ হিমন্ত বিশ্ব শৰ্মাই ৰাইজৰ মাজলৈ আহি প্ৰতিটো কথাই উত্তৰ দিয়ে আনকি তাতকৈ ডাঙৰ কথা টুইটত যেতিয়া টুইট এটা কৰে কোনোবা আমি যদি সাধাৰণ মানুহেও কিবা এটা তেনেকুৱা ধৰণৰ টুইট কৰোঁ তাতো ধুনীয়াকৈ তেওঁ সেইটো গুৰুত্ব দিয়ে গতিকে সেইবাবে ৰাইজৰ মাজলৈ সোমাই অভিজিৎ মজুমদাৰ ডাঙৰীয়া আছে জিতু গোস্বামী ডাঙৰীয়া আছে আপোনালোকে কথা ক'ব পাৰে এইখিনি আপোনালোকৰ মত দিব পাৰে আমি সাংবাদিক হিচাপেহে উপস্থাপন কৰিছো মই এটা কথাত একমত নহয় অভিজিৎ মজুমদাৰ ডাঙৰীয়াৰ লগত প্ৰথম কথা মোদী ডাঙৰীয়া যেতিয়া প্ৰধানমন্ত্ৰী হ'ল প্ৰধানমন্ত্ৰী হোৱাৰ পাছত তেখেতে প্ৰথমটো তেখেতৰ এটাই প্ৰথম কেবিনেটত এটাই কৈছিলে প্ৰতিজন কেবিনেট মিনিষ্টাৰ প্ৰতিজন চেণ্ট্ৰেল মিনিষ্টাৰ নৰ্থ ইষ্টলৈ যাব লাগিব প্ৰত্যেকখন ষ্টেটত গৈ কি ধৰণৰ কাম হৈছে তেখেতসকলে সংবাদমেল যোগে ক'ব লাগিব আমি যোৱা তিনিটা বছৰ পাঁচটা বছৰ দেখা পাইছিলোঁ মেক্সিমাম মিনিষ্টাৰে ভিজিট কৰিছিলে তেখেতসকলে খতিয়ানো ইয়াত দাঙি ধৰে যোৱাকালত ৰেলৱে ৰাজ্যমন্ত্ৰী থাকোঁতে ৰাজেন গোহাঁই ডাঙৰীয়াই যিসমূহ কাম কৰিছিলে যিসমূহ ৰেলৱে বিষয়ে কাম কৰিছিলে আমি ৰেলৱে অভাৰব্ৰিজকে ধৰি আপোনাৰ ডাবল লেন শিলিগুৰিৰ পৰা যিটো গুৱাহাটীলৈকে যিটো ডাবল ট্ৰেকৰ লাইনৰ যিটো ইলেক্ট্ৰিফিকেশ্যনৰ কাম যিসমূহ অভাৰব্ৰিজ ৰেলৱে অভাৰব্ৰিজসমূহ যিসমূহ নিৰ্ণয় কৰিছিলে এইটো এটা উল্লেখনীয় পদক্ষেপ তেখেতে গ্ৰহণ কৰিছিলে আৰু মই দ্বিতীয়তে এটা কথা কওঁ অলপ আগত অভিজিৎ মজুমদাৰ ডাঙৰীয়াৰ দুটা কথা মই ক'লোঁ যে তেখেতে কৈছে যে পেট্ৰলিয়াম মিনিষ্টাৰটো হ'লে অসমৰ লাভ হ'ব মই তেখেতে জানে নে নাজানে নেজানো যে ক'ৰবাত যদি শুনক মই আপোনাক কৈ আছোঁ যে পেট্ৰলিয়াম মিনিষ্টাৰ হ'লে আমাৰ অসমৰ কি লাভ হ'ব অসমৰ খনিজাত দ্ৰব্য চেণ্ট্ৰেলে লৈ যায় আমি ৰয়েলিটি পাওঁ অসমৰ জনসাধাৰণৰ লাভ হ'ব তেনেকুৱা এটা মিনিষ্ট্ৰী যিটো অসমৰ কাম হয় মই হেভি ইণ্ডাষ্ট্ৰিজৰ কথাটো এইকাৰণেই কৈছিলোঁ দুটাকে আমাৰ যদি ইয়াৰ পৰা হয় হেভি ইণ্ডাষ্ট্ৰিটো আকৌ তেখেতে কৰিলে হয় তেখেতে চাওক কথা হ'ল কি ৰাইজৰ ক'ত লাভ হ'ব ঝাৰখণ্ডত কয়লা আছে বুলি ঝাৰখণ্ডত কয়লা আছে বুলি কয়লা মিনিষ্টাৰজন ঝাৰখণ্ড বনাব নেকি ঝাৰখণ্ডৰ ৰাইজৰ লাভ হ'ব নেকি ছাৰ ৰাইজৰ য'ত লাভ হ'ব আজি হাজাৰ হাজাৰ মানুহৰ চাকৰিৰ কাৰণে মানুহে কাগজ কৰিলোঁ কালি মন্ত্ৰীজন যদি অসমৰ হয় তেওঁ প্ৰথমে এইটো পদক্ষেপ ল'ব পাৰিলে হয় আমাৰ লাভ হ'ল হয় আজি আমি যদি আৰ্বান ডেভেলপমেণ্ট মিনিষ্ট্ৰী পাওঁ আৰু ৰুৰেল ডেভেলপমেণ্ট মিনিষ্ট্ৰী পাওঁ আমাৰ কাৰণে লাভ হ'ব ইয়াত পেট্ৰল আছে কাৰণে পেট্ৰলিয়াম মিনিষ্ট্ৰী ৰাইজৰ লাভ নহয় ডাঙৰে আপুনি জানে নে নাজানে পেট্ৰল আছে কাৰণে পেট্ৰলিয়াম মিনিষ্ট্ৰী হ'লে কি আমাৰ ৰিফাইনেৰী বহালে আমাৰ লাভ হ'ব নেকি আমাৰতো লাভ নহয় আমি যি ৰয়েলটি পাব আছে এনেও পাম
স্বাগত জানাম আর একটা কথা কিন্তু মনে রাখব লাগিব যে আমার প্রাইম মিনিস্টার কংগ্রেসের মুখপাত্র সুধু যে কেন্দ্রীয় মন্ত্রী সকলে কি করলে কিন্তু একো তথ্য বা তেনকা ধরনের কোনো যুক্তি নাথাকি গতি রাজনৈতিক বিতর্ক চলি থাকি তার মাজত কিন্তু যে নিরপেক্ষ মানুষ আজি যে নতুন মন্ত্রীক আশা দেখিছে সেই আশাখিনি বা যিখিনিক লৈ আমি আলোচনা কৰিছো সেইখিনি তেওঁলোকে আলোচনা মাজতে থাকিব নালাগে তার কথাখিনি তেওঁলোকে গুরুত্ব সহকারে লয় যদি বিশেষকৈ সর্বানন্দ সোণোৱালৰ ওপৰত আন সকলৰ কথা নকওঁ তেওঁ যেহেতু মুখ্যমন্ত্রী আছিল এটা এজন কেবিনেট মন্ত্রী হৈছে গতিকে তেওঁৰ পৰা অসম মানুহে ডেফিনেটলি আশা কৰিব আৰু আমাৰ দাবী আমি ষ্টুডিঅ'ত যাব দাবী কৰিছো প্রধানমন্ত্রী নৰেন্দ্ৰ মোদীয়ে তেওঁক এটা গুরুত্বপূর্ণ দপ্তর দি দেশৰ লগতে অসমৰ মঙ্গল সাধন কৰক একমত নিলয় ভট্ট মই একমত কিন্তু মই লগতে এই ছবিখনৰ কথাও কম যে এই ছবিখন যেতিয়া প্রত্যক্ষ কৰিছে যে এই মুখ্যমন্ত্রী অসমৰ মুখ্যমন্ত্রী আৰু কেন্দ্রীয় মন্ত্রী দুজনে একেলগে রয়ে যদি এখন ফটো দিছে সেইটো ফটো কিন্তু এই পিকচারখানে বহুত কথাই কয় পিকচারখানে প্রথম কথাই কোঅর্ডিনেশনের কথা কয় এসোসিয়েশনের কথা কয় আর রাজ্যখনের লগতে দেশের লগতে রাজ্যখনের কি লাভ হবো পারে যেটা দুজন শক্তিশালী মানুষ এজন রাজ্যত আর এজন কেন্দ্রত এইটো কিন্তু একটা সোনালী সুযোগ রাজ্যখন আগুয়াই যাওয়ার নিশ্চয় নিশ্চয় আমিও আশা করি তেনেধরণে আমিও আশা করি একটা ভাল দপ্তর পাওক আমি সেয়া আশা করি আমি আশা করি সফলভাবে সেই দপ্তরটি রূপায়ণ করা সেয়াও আমি আশা করি ধন্যবাদ জানাইছো মই আটাইকে ধন্যবাদ জানাইছো পার্থ ধন্যবাদ অভিজিৎ মজুম জিতু গোস্বামী নীলয় ভট্ট অসীম কুমার বরা সকলকে ধন্যবাদ জানাই অনুষ্ঠানের বিদায় লৈছো নমস্কার।